অবৈধ প্রতিষ্ঠানৰ বিৰুদ্ধে নগাঁও আৰক্ষীৰ অভিযান। নগাঁও চহৰৰ ঢাকাপট্টিত আৰক্ষীৰ অভিযান চলিল। নর্থ ইষ্ট ডেভেলপমেন্ট নিধি লিমিটেডত চলিল আৰক্ষীৰ অভিযান। আৰু এই অভিযানৰ সময়ছতে আখতাৰ হুসেইন নামৰ এজন লোকে এই প্ৰতিষ্ঠানটো চলাই আহিছিল আৰু বহুখিনি কথা পোহৰলৈ আহিছে। আখতাৰৰ বিৰুদ্ধে উত্থাপন হৈছে প্ৰবঞ্চনাৰ অভিযোগ। গুৱাহাটীতো আখতাৰে আনকি ভুৱা বিত্তীয় প্ৰতিষ্ঠান খোলাৰ অভিযোগ উঠিছে। গুৱাহাটীৰ প্ৰতিষ্ঠানটোৰ নাম হৈছে অসম বিকাশ নিধি লিমিটেড। গুৱাহাটীতো আখতাৰৰ বিৰুদ্ধে আহিছিল প্ৰবঞ্চনাৰ অভিযোগ আৰু দৈনিক জমাৰ নামত ব্যৱসায়ৰ পৰা লুণ্ঠন কৰি আছিল, ব্যৱসায়ৰ পৰা লুণ্ঠন কৰিছিল প্ৰায় 50 লক্ষাধিক টকা। কলকাতাত মমতা ব্যানার্জির বিশাল সমদল চিকিৎসক ধর্ষণ আর হত্যাকাণ্ডের বিরুদ্ধে প্রতিবাদ করবলৈ উলা আহিছে। রাজনৈতিক রণক্ষেত্র পরিণত হয়েছে আর জি কর মেডিকেল কলেজ হাসপাতাল। দেশজুড়ি চিকিৎসকর প্রতিবাদর মাজতে মমতার এয়া প্রতিবাদী সমদল দৃশ্য দেখাইছো আৰু বিৰোধীৰ আক্ৰমণৰ প্ৰত্যুত্তৰ দিবলৈ মমতাৰ এয়া সমদল। হাস্পতাল লণ্ডভণ্ডক লৈ বিৰোধীক জগৰীয়া কৰিছে মমতা বেনাৰ্জীয়ে। ঘটনাৰ উচিত ন্যায়ৰ লগতে দোষী কঠোৰ শাস্তিৰ দাবী তুলিছে মমতা বেনাৰ্জীয়ে। সমদলত হাজাৰ হাজাৰ তৃণমূল নেতা কৰ্মীয়ে অংশগ্ৰহণ কৰিছে। কলকাতাত এয়া মমতা বেনাৰ্জীৰ বিশাল সমদল চিকিৎসক ধৰ্ষণ হত্যাকাণ্ডৰ বিৰুদ্ধে যিধৰণে দেশ তোলপাৰ লাগিছে, বিভিন্ন ঠাইত প্ৰতিবাদ হৈছে, এয়া ৰাজনৈতিক ৰণক্ষেত্ৰত যেন এক প্ৰকাৰ পৰিণত হৈছে আৰ জি কৰ মেডিকেল কলেজ হাস্পতালখন। দেশজুৰি চিকিৎসকৰ প্ৰতিবাদৰ মাজতে এইবাৰ মমতা দিদীৰ প্ৰতিবাদ সমদল বিৰোধীৰ আক্ৰমণৰ প্ৰত্যুত্তৰ দিবলৈ মমতাৰ এই সমদল। কলকাতাৰ আৰ জি কৰ চিকিৎসা মহাবিদ্যালয়ৰ চিকিৎসক ধৰ্ষণ আৰু হত্যাকাণ্ডক লৈ দেশজুৰি প্ৰতিবাদ হৈ থকাৰ মাজতে দেশজুৰি প্ৰতিবাদী কাৰ্যসূচী ঘোষণা কৰিছে ভাৰতীয় চিকিৎসা সন্থাই, চিকিৎসক সংস্থাই। আৰু শনিবাৰে পুৱা 6 বজাৰ পৰা দেশজুৰি 24 ঘণ্টীয়া ধৰ্মঘট ঘোষণা কৰিছে ভাৰতীয় চিকিৎসক সংস্থাই। ধৰ্মঘটৰ সময়ছোৱাত দেশৰ সকলো চিকিৎসালয় বন্ধ থাকিব, বহি চিকিৎসা সেৱা। ধৰ্মঘটৰ দিনটোত পূৰ্বে নিৰ্ধাৰিত অস্ত্ৰোপচাৰৰ সেৱাসমূহো ধৰ্মঘটৰ সময়ছোৱাত বন্ধ থাকিব। ধৰ্মঘটৰ সময়খিনিত অত্যাৱশ্যকীয় চিকিৎসা সেৱা তথা জৰুৰীকালীন চিকিৎসা সেৱাসমূহ কিন্তু খোলা থাকিব। দেশৰ চিকিৎসকসকলক সুৰক্ষা দিয়া নিৰাপত্তাৰ দাবীত ভাৰতীয় চিকিৎসক সন্থাই এই ধৰ্মঘট কাৰ্যসূচী ৰূপায়ণ কৰিছে। 9 আগষ্টত কলকাতাৰ আৰ জি কৰ চিকিৎসা মহাবিদ্যালয় হাস্পতালত এগৰাকী মহিলা চিকিৎসকক ধৰ্ষণ তথা হত্যা কৰিছিল এটা দুৰ্বৃত্তৰ দলে। কলকাতা উচ্চ ন্যায়ালয়ৰ নিৰ্দেশ মৰ্মে ঘটনাৰ তদন্তৰ ভাৰ CBIক দিয়া হৈছে আৰু চিকিৎসক ধৰ্ষণ হত্যাকাণ্ডৰ বিৰুদ্ধে কলকাতাৰ লগতে দেশজুৰি প্ৰতিবাদ চলিও আছে। লক্ষণীয়ভাৱে 15 আগষ্টৰ নিশা আৰ জি কৰ চিকিৎসা মহাবিদ্যালয়ত এদল দুৰ্বৃত্তই প্ৰৱেশ কৰি চিকিৎসা মহাবিদ্যালয়খন বহু অংশ লণ্ডভণ্ড কৰে। ধৰ্ষণ তথা হত্যাৰ বলি হোৱা চিকিৎসকগৰাকী উদ্ধাৰ হোৱা স্থানতো দুৰ্বৃত্তৰ দলটোৱে লণ্ডভণ্ড কৰিলে, যিটোৱে তদন্ত প্ৰক্ৰিয়াৰ প্ৰমাণ নষ্ট কৰিব পাৰে। আৰু এই দুৰ্বৃত্তৰ দলটোৱে প্ৰতিবাদ কৰি থকা চিকিৎসক ছাত্ৰকো আক্ৰমণৰ লক্ষ্য কৰি লয়। দুৰ্বৃত্তৰ দলটোৰ এনে দুষ্কাৰ্যৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰিছে ভাৰতীয় চিকিৎসক সংস্থাই। আৰু পশ্চিমবংগৰ আৰ জি কৰ চিকিৎসা মহাবিদ্যালয় হাস্পতালৰ ঘটনাটোক লৈ অসমতো প্ৰতিবাদ হৈছে। গুৱাহাটী চিকিৎসা মহাবিদ্যালয় হাস্পতাল চৌহদত প্ৰতিবাদত বহিল চিকিৎসকসকল। শুকুৰবাৰে গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ৰ জ্যেষ্ঠ কনিষ্ঠ সকলো চিকিৎসক একত্ৰিত হৈ ন্যায়ৰ দাবীত প্ৰতিবাদ সাব্যস্ত কৰে। সমগ্ৰ ভাৰততে ইতিমধ্যে কলকাতাৰ ঘটনাক লৈ তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। ধৰ্ষণকাৰী তথা চিকিৎসক হত্যাকাৰী সঞ্জয় ৰয়ৰ
কঠোর শাস্তি দাবি তুলিছে চিকিৎসক সকলে লগতে গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ৰ কনিষ্ঠ চিকিৎসক সকলে অনির্দিষ্ট কাললৈ বর্জন কৰিছে ওপিডিৰ চিকিৎসা এই সময়ছোৱাত কেৱল জ্যেষ্ঠ চিকিৎসক সকলে আগবঢ়াব স্বাস্থ্য সেৱা আৰু দুখিয়ে শাস্তি নোপোৱা পৰ্যন্ত অনির্দিষ্ট কাললৈ গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ৰ কনিষ্ঠ চিকিৎসক সকলে প্ৰতিবাদ অব্যাহত ৰাখিব বুলি জানিবলৈ দিছে আমাক প্ৰপাৰ সিকিউৰিটি লাগে আমাক এভৰি ৱাৰ্ডতে এটা চিচিটিভি কেমেৰা লাগে এজন সিকিউৰিটি গাৰ্ড লাগে ৱাৰ্ডৰ বাহিৰত চব ৱাৰ্ডৰ বাহিৰতে লাগে সকলোৱে মানে এটা সিকিউৰিটি পাওক মানে চিকিৎসা কৰ্মীয়ে নহয় যিমান আমাৰ ইয়াত নাৰী আছে সকলোৱে সুৰক্ষা পাওক এনেকুৱা ঘটনা যাতে আমাৰ ইয়াত নহওক মানে ভেরি টেরিফাইং খুবই ভয় লগা ঘটনা কেতিয়াও হব নালাগে ডক্টর বলি নহয় কোনো নারীর লগতে হব নালাগে তো আমি বিচাৰো যে শাস্তি যেটো দোষী দোষীর শাস্তিও এনেকুৱা হব লাগে যে প্রত্যেকজন মানুহে নেক্সট টাইম এইটো করার আগতে তেওঁলোকৰো গাৰ নোম হিয়ৰি উঠিব লাগে তেতিয়াহে আমি ভাবিম যে একচুয়ালি ন্যায় হৈছে তাইৰ লগত শিলচৰৰ চিকিৎসা মহাবিদ্যালয়তো প্ৰতিবাদ সাব্যস্ত হৈছে চিকিৎসকসকলে প্ৰতিবাদ কৰিছে কলকাতাৰ আৰ জি কৰ চিকিৎসা মহাবিদ্যালয় হাস্পতালৰ দুৰ্ভগীয়া চিকিৎসকগৰাকীৰ ন্যায় বিচাৰি ইয়াৰ প্ৰতিবাদ শিলচৰ চিকিৎসা মহাবিদ্যালয় হাস্পতালত সকলো ধৰণৰ জৰুৰীকালীন সেৱা বন্ধ ৰখা হ'ল আজি পুৱা 10 বজাৰ পৰা চিকিৎসকৰ নিৰাপত্তা আৰু সুৰক্ষা নিশ্চিত কৰাৰ দাবীত 48 ঘণ্টা ধৰ্মঘট ঘোষণা কৰিলে চিকিৎসা মহাবিদ্যালয় হাস্পতালৰ চিকিৎসকসকলে ৰাজনীতিৰ মেৰপেচ আৰক্ষীৰ ব্যৰ্থতাক তীব্ৰ ভাষাৰে নিন্দা কৰিছে অসম চিকিৎসা মহাবিদ্যালয় হাস্পতালৰ কনিষ্ঠ চিকিৎসকসকলে চিকিৎসক ধর্ষণ আর হত্যাকাণ্ডক লৈ আজি উত্তাল হৈ আছে কলকাতা বুধবাৰে নিশা হাজার হাজার যুবতী মহিলায় মাজ নিশা অভূতপূর্ব প্রতিবাদী মিছিল উলিয়ালে ইয়া প্রতিবাদ সাব্যস্ত কৰিছিল ইফালে আর জি কৰ চিকিৎসা মহাবিদ্যালয় হাস্পতালৰ চিকিৎসকক ধর্ষণ কৰি হত্যা কৰাৰ প্রতিবাদত আজি 12 ঘণ্টা পশ্চিমবঙ্গ বন্ধৰ আহ্বান কৰিছে সোশিয়ালিষ্ট ইউনিট সেন্টাৰ অব ইণ্ডিয়া নামৰ বাওপন্থী সংগঠনটোৱে আৰু বুধবাৰে নিশা হোৱা প্ৰতিবাদৰ সময়তে আৰ জি কৰ চিকিৎসা মহাবিদ্যালয় হাস্পতালত ব্যাপক ক্ষয়ক্ষতি কৰিছিল একাংশ প্ৰতিবাদকাৰীয়ে উন্মত্ত প্ৰতিবাদকাৰীৰ আক্ৰমণত কেইবাজনো আৰক্ষী আহত হোৱাৰ লগতে ক্ষতিসাধন কৰিছিল চিকিৎসা মহাবিদ্যালয়খনৰ হাস্পতালখনৰ আচবাব পত্ৰ তাত চৌহদত থকা কেইবাখনো বাহনৰ আজি পুনৰ নিশা মম জ্বলাই প্ৰতিবাদ কৰিব বিজেপিৰ মহিলা মৰ্চাৰ সদস্যসকলে পশ্চিমবংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীৰ চৰকাৰী বাসগৃহৰ সন্মুখত প্ৰতিবাদ সাব্যস্ত কৰিব মহিলা মৰ্চাৰ সদস্যসকলে লগতে বিজেপিয়ে আৰ জি কৰ চিকিৎসা মহাবিদ্যালয়ত দুষ্কৃতিকাৰীৰ ধ্বংসলীলা চলোৱাক লৈ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীৰ পদত্যাগৰো দাবী তুলিছে বিপৰীতে 17 আগষ্ট অৰ্থাৎ শনিবাৰে মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীয়েও ৰাজপথত প্ৰতিবাদ সাব্যস্ত কৰিব বুলি জানিবলৈ দিলে আৰু হত্যাকাৰী সঞ্জয় ৰাওৰ মৃত্যুদণ্ডৰ দাবীত মুখ্যমন্ত্ৰীয়ে ৰাজপথলৈ ওলাই প্ৰতিবাদ কৰিছে ইফালে নতুন দিল্লীতো চিকিৎসকসকলে অব্যাহত ৰাখিছে প্ৰতিবাদ পুৱাৰে পৰা দিল্লীকে ধৰি মুম্বাই কলকাতা পঞ্জাবৰ জলন্ধৰ অমৃতসৰ বিভিন্ন ঠাইত হায়দৰাবাদ জবলপুৰ মুম্বাই বিভিন্ন ঠাইত এই ধৰণে প্ৰতিবাদ হৈছে প্ৰতিবাদ সাব্যস্ত কৰিছে চিকিৎসকসকলে আৰু দিল্লীৰ দৃশ্য দেখুৱাইছোঁ চিকিৎসকসকলে প্ৰতিবাদত বহিছে চিকিৎসকৰ সুৰক্ষা নিৰাপত্তাৰ দাবী জনাইছে চৰকাৰক ধৰ্ষণৰ দৰে ঘটনাৰ তীব্ৰ নিন্দা কৰিছে আৰু কলকাতাৰ আৰ জি কৰ চিকিৎসা মহাবিদ্যালয় হাস্পতালত সংঘটিত হোৱা ঘটনাৰ ন্যায় বিচাৰি সাব্যস্ত কৰিছে প্ৰতিবাদ वही है कि सेंट्रल प्रोटेक्शन एक्ट फॉर डॉक्टर्स लागू होना चाहिए जो गुंडों ने जो गूंज ने डॉक्टर्स पे हमला किया है उनको सज़ा होनी चाहिए और सबसे ज़रूरी कलकत्ता में जो हादसा हुआ है उसकी सज़ा मिलनी चाहिए दोषियों को जो कल्प्रिट हैं जो दोषी हैं उनको बचाने की कोशिश क्यों की जा रही है क्या वहाँ का शासन प्रशासन कोई बड़े लोगों को बचाने के लिए इस प्रकार की हरकतें कर रहा है तो ये सारी घटनाएं निंदनीय है इस प्रकार से जो न्याय में जो देरी हो रही है वो अन्याय ही तो इस प्रकार के अन्याय को हम नहीं सहना चाहते हैं
कड़ी से कड़ी सजा होनी चाहिए। ये बात सिर्फ डॉक्टरी की नहीं है, सब जगह यही है। हरासमेंट वगैरह ये सब तो होता ही है वर्क प्लेसेस में लड़कियों के साथ, पर अब ये सब भी होने लगा। मतलब इंसान फिर सेफ कहाँ है? हम तो ऐसे घर से निकल ही नहीं पाएंगे। फिर वही बात है कि बेटी को हमने पढ़ा तो दिया, पर बेटी को बचाना भी तो जरूरी है ना, कि उसको प्रॉपर जस्टिस मिले। जिन्होंने भी ये किया है, जो भी लोग इसके पीछे हैं, उनके ऊपर पुलिस जल्दी से जल्दी उनको अरेस्ट करे और उनके ऊपर जो भी धाराएं उनके लगानी है, जो भी कुछ करना है वो लोग जल्दी करें ऐसा। আৰু এই মুহূৰ্তত আপোনালোকক দেখুৱাইছোঁ এয়া মুম্বাইৰ দৃশ্যাংশ। মুম্বাইতো একেধৰণে হাতে হাতে বেনাৰ পোষ্টাৰ লৈ প্লাকাৰ্ড লৈ ওলাই আহিছে বিভিন্ন চিকিৎসক ওলাই আহিছে, সমান্তৰালকৈ আন আন বহু শিক্ষাৰ্থী ওলাই আহিছে, তেওঁলোকে প্ৰতিবাদ কৰিছে। এয়া চিকিৎসকৰ প্ৰতিবাদ, এয়া জাষ্টিচ, হাতত চা উই ৱণ্ট জাষ্টিচ, নেহি চলেগি নেহি চলেগি, এই ধৰণৰ বিভিন্ন ধৰণৰ আচলতে শ্লোগান লিখি মুম্বাইতো এয়া প্ৰতিবাদী কাৰ্যসূচী হাতে হাতে প্লাকাৰ্ড লৈ। हमारा प्रोटेस्ट जब तक चलेगा तब तक सरकार हमें कोई ठोस आश्वासन ना दे। जब तक ठोस आश्वासन सरकार की तरफ से नहीं मिल जाता, जब तक हमें ये भरोसा नहीं हो जाता कि जो हमारे साथी डॉक्टर वहाँ पे बंगाल में सुरक्षित हैं, जब तक हमें ये आश्वासन नहीं हो जाता कि हमारी बहन को इंसाफ मिलेगा, तब तक ये स्ट्राइक चलती रहेगी। हमारी सिविल सोसाइटी को भी इसमें आके सपोर्ट करना चाहिए, उनमें इस चीज़ के लिए गुस्सा होना चाहिए कि हाँ, देश के लोगों की सेवा करने वाले, देश के लोगों का इलाज करने वालों के साथ में ऐसा घिनौना अपराध हो रहा है, ऐसा घिनौना काम हो रहा है, तो इसकी तुरंत प्रभाव से सजा मिलनी चाहिए। और आगे इसका जब तक प्रोटेक्शन नहीं मिलेगा हेल्थ इंस्टीट्यूशंस को, हम इसको बैकअप नहीं करेंगे। वी हैव जीरो टॉलरेंस फॉर वुमेन एंड सेफ्टी। अगर वुमेन सेफ नहीं है तो वो कुछ भी नहीं कर पाएगी। आज भी वही स्थिति है जो आज से इंडिपेंडेंस डे से पहले थी। আৰু কলকাতাৰ আন এটা দৃশ্য এই মুহূৰ্তত দেখুৱাইছোঁ, এয়া প্ৰতিবাদ হৈ থকাৰ মাজৰ এই দৃশ্য। প্ৰতিবাদকাৰীসকল ৰাস্তাত ওলাই আহিছে, তেওঁলোকক সম্ভৱতঃ পুলিচৰ ইয়াৰ লোকসকল, তেওঁলোকে কিছু প্ৰতিবাদকাৰী সম্ভৱতঃ আটক কৰিছে। ইয়াত চাহে জল্দি চে জল্দি ন্যায় মিলে, বহুতি স্পীড আপ হ'ব প্ৰচেছ কো, আৰু যো জিছনে যে ক্ৰাইম কিয়া হে, ইতনা হিনিয়াস আৰু বাৰবাৰিক ক্ৰাইম কিয়া হে, উছকো জল্দি চে জল্দি অৰেষ্ট কিয়া যায়, আৰু जो एविडेंस को मैनिपुलेट कर रहे हैं, टेम्पर कर रहे हैं, उनको भी साथ में जल्दी से जल्दी गिरफ्तार किया जाए। साथ में रिसेंटली अभी रात को जो इंसिडेंट हुआ है जहां पर वैंडलिज्म हुआ है, उसके ऊपर अभी तक ठोस कार्यवाही नहीं हुई है। हमारी ये विनती है सेंट्रल से भी और वेस्ट बंगाल सरकार से भी कि जल्दी से जल्दी इस पर कार्यवाही करके ठोस कुछ एक्शन लिया जाए। मैं ये चाहती हूँ कि आगे से ऐसा करने की जरूरत ही ना पड़े और सरकारें अपनी तरफ से खुद ही उनको दंड व्यवस्था को इतना मजबूत करें कि किसी को भी ऐसा जघन्य अपराध करने से पहले उसकी रूह कांपनी चाहिए कि इस देश में न्याय व्यवस्था इतनी मजबूत है कि अगर किसी ने भी ऐसा काम किया तो उसको बख्शा नहीं जाएगा और उसे सख्त से सख्त सजा मिलेगी। हमारी जो गवर्नमेंट है, हमारे जो न्याय संस्था हमारे देश में है, वो हमें इतना सशक्त बनाए कि हमें आगे से अपनी ड्यूटी आवर्स में ये ना सोचना पड़े कि हमारे साथ कुछ हो सकता है। अगर सरकार अगर इस तरीके से अगर हमारे मांगों को नहीं मानेगी, सरकार अगर संज्ञान नहीं लेगी, तो आज ही हमारी जो सर्विसेज है, आज तो हमारी टेम्परेरी और हमारी क्या इमरजेंसी सर्विसेज चालू हैं। अगर इस तरीके से सरकार ने संज्ञान नहीं लिया तो हमें सारी सर्विसेज बंद करनी पड़ेगी, मजबूरन हमें पूरे अस्पतालों को बंद करना पड़ेगा। सरकार इसके लिए पूरी पूरी जिम्मेवार होगी। আৰু ইয়াৰ লগতে সমান্তৰালকৈ আমি দেখুৱাইছোঁ ইয়াৰ পঞ্জাৱৰ জলন্ধৰৰ দৃশ্য। একেধৰণে চিকিৎসকসকল প্ৰতিবাদত বহিছে, দাবী এটাই সুৰক্ষা লাগে, আৰু এই ধৰণৰ ঘটনাৰ দোষী কঠোৰ শাস্তিৰ দাবী। অমৃতসৰতো একেধৰণে প্ৰতিবাদ কাৰ্যসূচী, অমৃতসৰৰ দৃশ্যাংশ। অমৃতসৰতো বিভিন্ন শিক্ষাৰ্থী, চিকিৎসা বিজ্ঞানৰ শিক্ষাৰ্থী ওলাই আহিছে, তেওঁলোকে চিকিৎসকসকল তেওঁলোক ওলাই আহিছে আৰু প্ৰতিবাদ কৰিছে ন্যায়ৰ দাবীত। হায়দৰাবাদতো একেধৰণৰ দৃশ্য, হায়দৰাবাদতো প্ৰতিবাদ হৈছে আৰু চিকিৎসকসকল ওলাই আহি তেওঁলোকেও এই চিকিৎসক ধৰ্ষণ আৰু হত্যাৰ এই গোটেই ঘৃণনীয় ঘটনাৰ প্ৰতিবাদ কৰিছে আৰু ন্যায় বিচাৰিছে। Oh, this is a fight which we all are into. It will not end in one day or two days or three days. We will be continuing this strike. If needed, we will be escalating even more because Gandhi Medical College stands with Arjikar, Hyderabad stands with Bengal, and we will continue this till justice is served. আৰু এয়া ভূপালৰ দৃশ্য। ভূপালতো প্ৰতিবাদ হৈছে, সকলো ওলাই আহিছে প্ৰতিবাদ কৰিবলৈ এইধৰণে চিকিৎসকগৰাকীৰ ন্যায় বিচাৰি, ভুক্তভোগীৰ ন্যায়ৰ দাবীত এয়া প্ৰতিবাদত বহিছে চিকিৎসকসকল।
शर्मिंदा हैं, दुर्गा हम शर्मिंदा हैं, और कोलकाता आर जी कौर चिकित्सा महाविद्यालय आक्रमण कर उन्नीसटा अभियुक्त ग्रेप्तार कर पांच अभियुक्त फटो इतिम्य राजभा बंग आबाद निशा होकर मजते एकांश लोक आर जी कौर चिकित्सा महाविद्यालय लंड भंड केमेरा धरा पड़े बहुजन छवि केनेक विभिन्न आसबाब पत्र ध्वस करें उद्भंडाली सृष्टि करेक वाहन क्षय क्षति करबादर मजते गोटे दृश्यांश देखा गई है और एजन एजनक एजन एजनक विचारी आए इतिम्य कईबाजनों फटो राजहवा पांच अभियुक्त फटो राजहवा बंग आ और इतिम्य आर जी कौर चिकित्सा महाविद्यालय आक्रमण कर उन्नीस अभियुक्त ग्रेप्तार कर और बंध हम आर जी कौर चिकित्सा महाविद्यालय हस्पिटल कलिकता उच्च न्यायालय यह डांगर घोषणा हस्पिटल आक्रमण रोध कर व्यर्थ हो सरकार परिस्थिति नियंत्रण प्रशासन जंत्र व्यर्थ हर अभियोग परिस्थिति नियंत्रण व्यर्थ हो प्रशासन जंत्र कले उच्च न्यायालय और बंध हम आर जी कौर चिकित्सा महाविद्यालय हस्पिटल डांगर खबर यह मुहूर्त जी हस्पिटल जी चिकित्सा महाविद्यालय हस्पिटल नारक घटना संघटित चिकित्सा महाविद्यालय बर्तमान बंध हम दुर्बृत्तर आक्रमणक उद्विग्न कलकता उच्च न्यायालय बुधवार मजनिशा प्रतिबदर समय एकांश लोक आक्रमण करें आर जी कौर चिकित्सा महाविद्यालय हस्पिटल और जार परिप्रेक्षित थका जब तथ्य प्रमाण हूँ सि वि आर दल तथ्य प्रमाण और किसु विचारेहन नष्ट हारो सन्देह और एनेकुआ अराजक परिस्थिति आक्रमण जार फल व्यापक क्षय क्षति हस्पिटल गाड़ी भांगी दुर्बृत्तर आक्रमण गरीहना दी इतिम्य कलकता उच्च न्यायालय और कलिकता उच्च न्यायालय स्पष्ट घोषणा राज्य सरकारों कठोर समालोचना करिसे कलकता उच्च न्यायालय और मुख्य न्यायाधीशे कले जे प्रयोजन हले आर जी कौर चिकित्सा महाविद्यालय हस्पिटल बंध कर दिया हब आन किसु खबर आगबाढ़ आंतराष्ट्रीय पर्यायर गौरव कढ़ियाई दुम सन्तने शीर्ष आमेरिकान कवि बटार बे निर्वाचित दुगारान श्लाघा बरा और अभिजीत शर्मा कढ़ियाई गौरव द पोएट्री फाउंडेशने घोषणा कर दुरे नाम द पोएट्री फाउंडेशन आमेरिकार आगशारी संस्था एटा बंगागावत उत्कृष्ट एक कार्यालय ग्रेप्तार दुजनको विषया दुर्नीति निवारक शाखार जालत पड़े बंगागांव जिलार सृजनगाम खंड उन्नयन विषया और सहकारी खंड उन्नयन विषयागी धृत खंड उन्नयन विषया खुर्शिदा खानम और सहकारी खंड उन्नयन विषया नेकी बाहमेद दुयोजने पड़े धरा एक खंड उन्नयन विषयार हो सहकारी खंड उन्नयन विषया नेकी बाहमेदे टका संग्रह कर उत्कोष लैसी एजन षोलो हजार टकार उत्कोष बिल पास कराई दियार नाम तार विनिमय संग्रह करिसिले ए टकाखिनि बंगागांव जिलार सृजनग्राम उन्नयन खंड विषय कार्यालय अभियान चलाइसिल दुर्नीति निवारक शाखा एकेटा कार्यालयते दुजन धरा पड़े सरकारी विषयार ए उत्कोष लिया सरकारी विषयासकलर तालिकाखन जे दीघलिया होये गई आछे बंगागांव उत्कोष लै एकेटा कार्यालयते ग्रेप्तार होइछे दुजनकै विषय अर्थात भावक हे कार्यालयत कि पर्यायर दुर्नीति चलिसिले क्यनो हातेलुते धरा पेलुवाइछे दुर्नीति निवारक शाखार अभियान हाते लुते धरा पड़े दुजनक विषया बंगागांव जिलार सृजनग्राम खंड उन्नयन विषया और सृजनग्राम सहकारी खंड उन्नयन विषया खंड उन्नयन विषया खुर्शिदा खानम और सहकारी खंड उन्नयन विषया नेकी बाहमेद नेकी बाहमेदे टका लैसे खंड उन्नयन विषयार हो सहकारी खंड उन्नयन विषया नेकी बाहमेदे संग्रह कर धन षोलो हजार टका लैसे और बिल पास करा दियार नाम यह धनखिनि लैसी किसु अभियोग लाभ करिसिल दुर्नीति निवारक शाखा और तार पिछते धरा पेलाले हाते लुटे
কলকাতার আর জি কর মেডিকেল কলেজের প্রশিক্ষার্থী চিকিৎসক কাণ্ডর উত্তেজনা অব্যাহত থাকার মাজতে উত্তর প্রদেশতো সংঘটিত হল অনুরূপ ঘটনা। এটা নরবিকাশর কামনার বলি হল এখন ব্যক্তিগত নার্স চিকিৎসালয় নার্সিং এটেন্ডেন্ট এগারী ঘটনা সংঘটিত করে নরবিকাশটে আরক্ষীর আগত বর্ণনা দিলে যিখিনি কথা শুনিলে গা শিউরি উঠিব আপনার। পৈশাচিক, নারকীয়, ঘৃণনীয় বলাৎকার, হত্যা, তার পিছত লুটপাট, পত্নীসহ হত্যাকারীর পলায়ন, ঘটনা উত্তর প্রদেশের। দেশ জোগাড়ি যাওয়া কলকাতার আর জি কর মেডিকেল কলেজের এগারী প্রশিক্ষার্থী চিকিৎসকক ধর্ষণ হত্যার সময়তে পোহরলে আহিছে আন এক নারকীয় কাণ্ড। উত্তর প্রদেশের রুদ্রপুর জেলার এখন ব্যক্তিগত চিকিৎসালয়ের নার্সিং এটেন্ডেন্টর কাম করা এগারী 33 বছরীয় মহিলা কামনার বলি হল এটা নরপিশাচর। সিদিনা আছিল 30 জুলাই। রুদ্রপুরের এখন প্রাইভেট চিকিৎসালয়ত নিজের কর্ম সমাপ্ত করে বিলাসপুরের নিজ গৃহলৈ রওনা হওয়ার সময়তে সংঘটিত হয় এই জঘন্য কাণ্ড। ধর্মেন্দ্র নামের এটা নিচাসক্ত যুবকে কামরপরা উভতার সময়ত নার্সিং এটেন্ডেন্টগীক অনুসরণ করে জনশূন্য ঠাইত সুযোগ বুঝি জঙ্গললৈ যুবতীগীক টানি লৈ যায়, তাতেই সংঘটিত করে এই ভাবিলেই ভয়লগা জঘন্য কাণ্ড। নিচাসক্ত নরাধমটুয়ে যেন তাইক শেষ করার পণহে লৈ থৈছিল। বাধা প্রদান করাত ওসরতে থকা শিলেরে তাইর মুখমণ্ডলের শরীরের বিভিন্ন স্থানত আঘাত করে। অবশেষত অবশ হয়ে পড়া যুবতীগীর উপর জঁপিয়াই পড়ে পিশাচ ধর্মেন্দ্র। আনহে নালাগে, বলাৎকারের পিছত মহিলাগীর চিন নাইকিয়া করবল মুখমণ্ডল চূর্ণ বিচূর্ণ করে ধর্মেন্দ্রই। দিনটো কাম করে সন্ধ্যালয় ঘর সুমা ছালীজনী ঘর আহি নোপাত পরিয়ালে নিরুদ্দেশর রিপোর্ট দাখিল করে রুদ্ধপুর পুলিশ স্টেশন। উস দিন শাম কো নশা করকে বেটা হুয়া থা রোড সাইড ওয়াহাঁ পে বিলাসপুর মে জব মহিলা আপনে আপ যা রহি থি তো কাফি দের বাদ ইয়ে ভি পিছা করতে চলা গিয়া। কেবল বাসনা কা শিকার হতে হুয়ে উসনে ইয়ে দেখা অকেলি রোড পর সুনসান জগা পর ডিগডিবা মে মহিলা যা রহি হে পিছা করতা হুয়া গিয়া। উসকা জো বাসনা কি মতলব ইসমে আকর অর লুট করনে কে ইরাদে সে উস মহিলা কো ঘসিটতে হুয়ে ঝাড়িও কে পাস লে গিয়া। উসনে বহুত প্রোটেস্ট কিয়া মহিলা নে। আরক্ষীর তদন্তত 8 আগস্টত ঘরের উসরর জঙ্গলর পড়া আরক্ষী মৃতদেহ উদ্ধার করে। সিসিটিভির ফুটেজর ভিত্তিত মোবাইল লোকেশন ট্র্যাকিংর সহায়ত আরক্ষীয়ে অপরাধীটু চিনাক্ত করে। বেরিলার বাসিন্দা ধর্মেন্দ্রক রাজস্থানের গৃহর পড়া গ্রেপ্তার করেছে। গ্রেপ্তারের পিছত আরক্ষীর সোধা পোছাত নরপিশাচে এনেদরেই আরক্ষীর আগত ঘটনার বর্ণনা করে। লগতে ঘটনা সংঘটিত করে পত্নীর সৈতে বারেলির পর রাজস্থানের গৃহলৈ পলায়ন করার কথাও সদরি করে। ন্যাশনাল ডেস্ক, নিউজ 18, অসম, নর্থ ইস্ট। থানায় থানায় তলব করেছে প্রাক্তন আলফা নেতা। গালফা স্বাধীনে বোমা সংস্থাপন করার পিছতে তলব করা হয়েছে প্রাক্তন নেতাসল ঢিং, বটদ্রবা, জাজুরী। তলব করলে 19 জনক প্রাক্তন আলফা নেতাক সোধা পোছার তলব করলে আটাইকজনকে। রহাটো সোধা পোছার তলব করেছে 4 প্রাক্তন আলফা নেতাক। সোধা পোছার অন্ত চহিল যাবল দিয়া হয় আটাইকে। সোধা পোছার অন্ত চহিল তারপর যাবল দিয়া হল, কিন্তু কি উদ্দেশ্যে অনা হয়েছিল বিশেষ কোনো কথা জানা নাই বলে আমার সাংবাদিকর সঙ্গে হওয়া কথা বতরা জানাইছে। ঢিং, বটদ্রবা, জাজরী 19 গৰাকীক প্রাক্তন আলফাক ইতিমধ্যে তলব করেছে। কালি আমাক ৰাতি ঠিক 2টামান বজাত ঘৰত মানে বিভিন্ন ঠাইত মানে সোমাওঁতে দেরি হয়েছে। 2টামান বজাত মোৰ ঘৰত নক কৰিছে। কৰি পেলাই মানে উঠিবলৈ দিছে। উঠি পেলাই কৈছে আপুনি ওলাওক, থানালৈ যাব লাগিব। গতিকে আমি কিংকর্তব্য বিমুখ হৈছোঁ। ভাবিছোঁ কিয় আনিছে, আমি সুধিছিলোঁ। কৈছে আমাক ওপৰৰ পৰা অৰ্ডাৰ দিছে বাইদেউ ক'লে, গতিকে আমি আমাৰ লগতে বলোঁ। গতিকে আমি আহিবলৈ বাধ্য। আমি আহিছিলোঁ, কৈছিলোঁ যে আমাক ফোন কৰি মাতি দিলেও আমি গ'লোহেঁতেন। আমিতো আপোনালোকে মাতিলে আমি কেতিয়াও নোযোৱাকৈ নাথাকোঁ। ইমান ৰাতি আপোনালোক আহি নহা হ'লেও হ'লহেঁতেন।
কিন্তু কৈছে আমাৰ অৰ্ডাৰ আহিছে আমি যাব আমাৰ যেনেকে ইনষ্ট্ৰাকশ্যন আহিছে ওপৰৰ পৰা আমি তেনেকেই মানে আপোনালোকক নিবলৈ আহিছোঁ এটা কি আপোনালোক যাবলৈ দিছে হয় এতিয়া যাব দিছে পুচ কৰি পঠিয়াই দিছে হয় হয় আপোনালোক কেইজন আনিছে যাদু সাতজন ইয়াৰ সৈতে বিদায় ল'ম নমস্কাৰ।